তো হেল্ল' অসম, বিকমো ব্লগলৈ মই বিক্ৰমে স্বাগতম জনাইছোঁ অন্য এটা ব্লগলৈ। আশা কৰোঁ ব্লগটো চাই ভাল পাব। ভাল পাব মানে একদম বেয়া পাব, কাৰণ নগাঁও গৈছিলোঁ বাবাৰ মহটো দেখাবলৈ। তাৰ 2-3টামান ক্লিপ ডিলিট হৈ গৈছে। তো এতিয়া তাকে চিন্তা কৰি আছোঁ, ভিডিঅ'টো দিওঁ নে নিদিওঁ, আকৌ এদিন যায় ভিডিঅ'টো বনাই আনো নেকি ভালকৈ। তো কি হয় কি নহয় দেখাই আছোঁ আগলৈ, মানে যিহেতু ইমান দূৰ গুচি গ'লোঁ। 5-6 মিনিটৰ ভিডিঅ' এটা আছে, মহটোৰ আখৰা যিখিনি কৰিছিলে সেইখিনি ডিলিট হৈ গ'ল, প্লাছ আৰু বাবাৰ লগত যিখিনি চিনাকি কৰাই দিছিলোঁ সেইখিনি ডিলিট হৈ গ'ল। তো চাই থাকক অলপ আগলৈ, যিখিনি পাৰোঁ দেখাবলৈ চেষ্টা কৰি আছোঁ। আৰু বাকী আগলৈ দেখাই আছোঁ বাবাৰ মহটো, যিহেতু ভিডিঅ'খিনি ডিলিটেই হৈ গ'ল, মানে গোটেইখিনি ডিলিট হোৱা নাই, 1.5-2 মিনিটমানৰ ভিডিঅ' ডিলিট হৈ গৈছে। তো যিখিনি ভিডিঅ' আছে সেইখিনিকে দেখাবলৈ চেষ্টা কৰিম। তো চাই থাকিব ভিডিঅ'টো আগলৈ, যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্রাইব। আৰু এইটো আমাৰ মৰিগাঁৱৰে মহ হয়, আগতে ৰুবুল মেধিৰ হাতত আছিলে, কিন্তু এতিয়া মালিক বেলেগ হৈ গ'ল আৰু শিৱ বাবাৰ মহ হয় এতিয়া। আৰু মহটো হাইটটো চাওক, দেখিছেনে পিছফালৰ পৰা চাওক দীঘল কিমান আছে, দেখিছেনে নাই। তো এইটোৱে হৈছে শিৱ বাবাৰ ডাঙৰ মহটো, আৰু ওচৰৰ পৰা দেখাবলৈ চেষ্টা কৰিম বাৰু। এতিয়া ঘৰলৈ লৈ আহি আছে, এইখিনি ৰাখা, এইখিনি পোহৰ দিয়া থাকিব। আৰু আপোনালোকে চিনি পাবে মৰিগাঁও ৰাইজেতো ৰুবুল মেধিৰ পুৰণা মহটো আছিলে, কিন্তু এতিয়া শিৱ বাবাৰ মহ হৈ গ'ল। হাইটটো চাওক না, আগতকৈ তাৰ হাইটটোও বহুত বাঢ়ি গ'ল, চাওক না শংকৰ হৈ আছে মহটো। ফুৰি চাওক, সিঙৰ গাদী চাওক তাৰ, এতিয়া আগতকৈ কিন্তু স্বাস্থ্য ভাল হৈ গ'ল দেই। আপুনি ৰাখেনে মহটো? আপুনি ৰাখে ন, বেছিভাগ বেছিভাগ তুমি বেছিকৈ ৰাখা। কি নাম তোমাৰ? বিপুল বৰদলৈ। বিপুল বৰদলৈ, মহটোৰ লগত তুমিয়ে লাগি থাকা এনিটাইম। আৰু বাবাৰ মহ হয় এইটো, আৰু বাবাৰ ডাঙৰ মহটো চাওক। আৰু আপোনালোকে যোনে যোনে মোক কমেণ্ট কৰি কৈ আছিলে বাবাৰ মহটো দেখাবলৈ, এইটো চাওক, এইটো চাওক, এইটো কিমান দীঘল আছে, দেখিছেনে মহটো। আৰু এইটো আমাৰ মৰিগাঁৱৰে মহ আছিলে আগতে, কিন্তু এতিয়া ফেমাছ মানুহ বাবাৰ হাতত আহি গ'ল যেতিয়া, এতিয়াতো অলপ বেলেগেই হ'ব চাগে তাৰ যুঁজ পাতিও। আৰু মই বেলেগ এটা বস্তু দেখাই আছোঁ চাওক, হে বাবাৰ ঘৰৰ পৰিৱেশটো চাওক না, ইফালে মন্দিৰ আছে কিছু, ইফালে কাষত মন্দিৰ আছে, ইফালে বাবাটো দেশতে থাকে এনিটাইম। আৰু বাবাৰ ইমান ফেমাছ মানে, চাওক এইটো বাবাৰ ঘৰটো, মহটো চাওক এতিয়া। অকণ বেয়া নাপায় যে তললৈ মূৰটো মূৰটো পাই দিব পাৰি ন, অকণমান বাবা সৰু পালেহে নেকি, দেখিছেনে মূৰটো। সিঙৰ গাদী চাওক না তাৰ। আৰু আমাৰ যিটো বুপ্তিদাৰ মহটো যে, বুপ্তিদাৰ মহটোৰ নিচিনাই হয়, সিঙৰ গাদী হয় আৰু, চাওক না। আৰু এইটোৱে আছিলে বাবাৰ ডাঙৰ মহটো, আৰু বাবাৰ মানে সৰু মহ এটাও আছে। তো ইয়াৰ পিছত মই সৰু মহটো দেখাবলৈ চেষ্টা কৰিম, মানে ডাঙৰ মহটো বেছি ভাল লাগিছে যে, সেইটো বেছিকৈ দেখাই দিছোঁ আপোনালোকক। আৰু আপোনালোকেও কমেণ্ট কৰি আছিলে বাবাৰ মহটো দেখাবলৈ। আৰু এইটোৱে আছিলে বাবাৰ মহটো, মানে ডাঙৰ মহটো। ইয়াৰ পিছত মই বাবাৰ সৰু মহটো দেখাবলৈ চেষ্টা কৰি আছোঁ, তো চাই থাকিব ভিডিঅ'টো আগলৈ। তো দেখিছে নহয় কাষত বাবাৰ মহটো, আৰু এয়া বাবাৰ মাক হয়। আৰু এইটো হৈছে বাবাৰ সৰু মহটো, চাওক না। দুইটা মহ কি বেলেগ বেলেগকৈ ৰাখে নেকি? দুজন ৰখা মানুহো বেলেগ, মানে মানে দুজন দুটা মহ একেলগতে ওচৰা ওচৰিকৈ ৰাখিবও নোৱাৰে। আৰু মহৰ লগত চাওক কিমান হেৰি হৈছে এতিয়া, এজন এইটো মহৰ মানে ৰখা মানুহজন বেলেগ। সেইটো তোমাৰ নামটো কি? অৰূপ বৰদলৈ। ইয়াৰে ঘৰ হয় ন তোমাৰ? মৰিগাঁওলা। মৰিগাঁও ক'ত ঘৰ তোমাৰ? দলংঘাট, জাজৰি। অঁ, আৰু এইটো বাবাৰ সৰু মহটো, ইয়াৰো চেহেৰা পাতি ঠিকেই হৈ আছে। বাবা এইটো দাঁতি উঠিছেনে মহটো? দাঁতে ছদাঁত হৈছে। ছদাঁত হৈছে ন, ছদাঁত হৈছে। কম বয়সৰ মহ আৰু? কম বয়সৰ, ছদাঁত পোৱালি, মানে 7 বছৰমান হৈছেনে? 7 বছৰ, 7 বছৰমান হৈছে ন, চাওক না পোৱালিটো।
পিছফালৰ পৰা এবাৰ দেখাই দি আছো বাৰু। আৰু এইটো মহটো মানে বাবাৰ একে আগৰ মহকেইটাৰ পোৱালি মানে, তো বাবাৰ পুৰণা মহ মানে এইটো, আৰু পুৰণা মহটোৰ পোৱালি। চাওক না মহটো, চাওক হাইট, চাওক লম্বাটো কিমান আছে, চাওক না। আৰু মানে মোৰ অহাৰ টাইমটো বেয়া হ'ল, সেইকাৰণে অলপ প্ৰেক্টিচ দেখাব নোৱাৰিলোঁ, সিহঁতৰ সৈতে ইয়াক ল'ব দিব নোৱাৰিলোঁ মানে, অহাৰ মোৰ দেৰি হৈ গ'ল যে। আৰু পাৰিলে আহিম আকৌ এদিন, মই এনেই ভাবি আছিলোঁ মানে ভিডিঅ' কৰিব নিদিয়ে বুলি, তো সেইকাৰণে মানে অহা দেৰি হৈ গ'ল, মোৰ কথাটো নাভাবিলোৱে যে ভিডিঅ' কৰিব দিব বুলি, আৰু কণ্টেক্ট নাম্বাৰো মোৰ নাছিলে গম পায় আপোনালোকে। তো আকৌ এদিন আহিম এনেকৈ, তো ভালকৈ তেতিয়া দেখাবলৈ চেষ্টা কৰিম আৰু ভালকৈ বাহিৰত।